হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল কেএছ ব্লগলৈ স্বাগতম জনাইছো। আজি ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হ'ব। তো আপোনালোকে থাম্বনেইলখন চাই চাগে নিশ্চয় কিছু আইডিয়া কৰিছেই চাগে। তো যি নহওক আপোনালোকক মই সেইখিনি গোটেইখিনি তাত গৈ দেখাই আছোগৈ। তো এতিয়া মই কমপ্লিট যাবলৈ ৰেডি হৈ গ'লো। তো ভিডিঅ'টো বোলো ভাবিলো ঘৰতে ষ্টাৰ্ট কৰি দিওঁ। তো সেইবুলি ভিডিঅ'টো ষ্টাৰ্ট কৰিলো আৰু তাত গৈ পেলাই আপোনালোকক দেখাই আছোগৈ কি হৈ আছে কি নাই হোৱা। তো বলক এনেকে ভিডিঅ'টো এতিয়া আৰম্ভ কৰি দিছো। আপোনালোকে শেষলৈকে চাই থাকক। পুৰা বেগ চেক লৈ ৰেডি হৈ লৈছো, হেলমেট এটা লৈ লৈছো লগতে। মানে আজিকালি ডাবল হেলমেট পিন্ধি যাব লাগিব না। তো তাত গৈ দেখাই আছো আপোনালোকক। গাইজ ফাইনেলি আহি পেলাই এই ডিলাৰ পাইছোহি। তো ডিলাৰৰ ভিতৰত গৈ পেলাই কথা চথা পাতি আছো আৰু গৈ আছো ভিতৰলৈ। জাষ্ট সোমাইছো আৰু। তো ডিলাৰৰ ভিতৰত সোমাইছো। তো বাইক চাইক দেখাই আছো, দেখাম বাৰু আপোনালোকক। তো মই কোনখন লওঁ দেখাই আছো আপোনালোকক। ৰ'ব, এইখন নহয়, এইখন অলপ বেক কেমেৰা কৰি দেখাই আছো। এইখন চাওক, ব্লেক কালাৰ FZX। চ' কিছু সময়ৰ পাছতে এইখন মোৰ হ'ব আৰু। তো বহুত দিনৰ এটা সপোন পূৰা হ'ব। চ' বাইকখনৰ ফিচাৰ্ছখিনিৰ বিষয়ে পিছত কৈ আছোঁ আপোনালোকক। তো বাইকখন কেনেকুৱা লাগিছে ক'ব, আৰু যদি মোৰ ফ্ৰেণ্ডছ কাৰোবাৰ আছে বাইকখন দেন কমেণ্ট কৰি জনাব আপোনালোকে চলাই কেনেকুৱা পাইছে। তো ময়ো চলাম বুলি ভাবি আছোঁ আৰু কি হয়। এইখনো FZX হয়, কিন্তু এইখন ব্লু কালাৰখন হয়। কাৰোবাৰ যদি পচন্দ হয়, ব্লু কালাৰখন আছে এভেইলেবল ইয়াতে, ল'ব পাৰিব। তো মই ব্লেকখন চিলেক্ট কৰিলোঁ। তেতিয়া FZX আছে এখন। আপোনালোকনো মানে কি ভাবিলোঁ দেখাই দিওঁ বুলি বাইকখন। এইখন ডিছকাউণ্ট চলি আছে 2000 স্কুটি Yamaha। আৰু এইখন FZ এখন স্কুটি চাব পাৰে আপোনালোকে। দেখাই দিলোঁ আৰু আপোনালোকক কি আছে ইয়াতে। এইখনো এখন 2000 ডিছকাউণ্ট আছে। দেউতা আৰু এই কাকুৱে পূৰা বাইক চাই আছে। এইটো কাকু কৌশিক শইকীয়া। ভালকৈ ইনস্পেকশ্যন কৰি দিয়া গাড়ীখন, ভালকৈ ইনস্পেকশ্যন কৰি দিয়া। ভাবিলোঁ ইয়াত এখন দেখাই দিওঁ। এইখন অৰেঞ্জ কালাৰখন, এইখনতো পাই যাব বাৰু এভেইলেবল, কিন্তু ব্লেক কালাৰখনে খুব ৰেয়াৰ হয়। চ' এইখন অৰেঞ্জ কালাৰ। গাড়ীখন পূৰা কম্পিউটাৰত কিবা কিবি চেক কৰি আছে। আৰু এইখনে গ্লাছৰ পৰা দেখাই আছোঁ, বেলেগ এটা ৰুমৰ পৰা, তাতে যাব নোৱাৰোঁ। তাতে কোনখন ডিজাইন নাজানো, ইয়াৰ পৰাই দেখাই আছোঁ আৰু আপোনালোকক। কিবা কিবি ৱাছ ৱাছ কৰিব আৰু কিবা লগোৱাৰ পৰা মেচিন লগাই কৰি দিব আৰু তাতে। তো এতিয়া ফাইনেলি কেছ পে'মেণ্ট কৰা হৈ গৈছে, আৰু অলপ সময়ৰ পিছতে কিছু কাম আছে চাগে। তো যাব পাৰিম আৰু ঘৰলৈ। ফাইনেলি বাইকখন লোৱা হৈ গ'ল। বাইকখন তলত আছে, কিন্তু এতিয়া ওপৰত এখন কপাৰ মেট্ৰিকখন আছে। তো ইয়াতে দাদা এজন আছে, ৰূপক। দাদাই বাইকখনৰ ফিচাৰ্ছৰ বিষয়ে অলপ কিবা কৈ দিব। আৰু আপোনালোকক যদি লাগে বাইকখন ইয়াতে আহিব পাৰে, এতিয়াতো এইখন এভেইলেবল আছে। ব্লেকখন নাই, মই বাৰু ব্লেকখন লৈছোঁ, কেইদিনমানৰ পিছত আহি যাব চাগে। তো দাদাই বাইকখনৰ ফিচাৰ্ছখিনিৰ বিষয়ে কিবা অলপ ক'ব। আপোনাৰ এইখন বাইকত আপোনাৰ 3টা কালাৰ ভেৰিয়েণ্ট আহে।
এটা হৈ গ'ল মেট ব্লেক, এটা কপাৰ মেট কপাৰ আৰু এটা আহে আপোনাৰ মেটলিক ব্লু, তিনিটা ভেৰিয়েণ্ট আহে। আৰু এইখনত আপোনাৰ মেইন হাইলাইট ফিচাৰ্ছ হৈছে আপোনাৰ ব্লুটুথ কানেক্ট হয় মোবাইলৰ লগত। আপোনাৰ এটা এপছ আছে, এপছটো Yamaha Y কানেক্ট। এই Y কানেক্ট এপছটোৰ লগত আপোনাৰ বাইকখন কানেক্ট হৈ থাকে আৰু সেই তেতিয়া আপুনি মোবাইলত বাইকখনে কিমান মাইলেজ দিছে, এভাৰেজ মাইলেজ মানে মোবাইলত বাকী আপোনাৰ ফোন আহিলে আপোনাৰ মিটাৰত নটিফিকেশ্যন পাব, আপোনাৰ মেছেজ আহিলে মেছেজৰ নটিফিকেশ্যনটো মোবাইলত পাব, আপোনাৰ জিমেইল ক্লক এই গোটেইখিনি আপুনি মানে মোবাইলত এড কৰিলে সেই নটিফিকেশ্যনকেইটা আপুনি ইয়াত পাব। এটা মানে ভালে হৈছে সেইটো কাৰণে মানে কেতিয়াবা ইমাৰ্জেঞ্চি কল কিছুমান আহি গ'লে মানে মোবাইলৰ ইয়াতে ডিছপ্লেটোত আহি যায়, কিন্তু মানে ঘৰৰ পৰা বহুত বেছি ইমাৰ্জেঞ্চি কল আহে। নামটো শ্ব' নহয়, মানে জাষ্ট কল আহিছে বুলি ইয়াত ব্লিংক কৰে, আপুনি গম পাব ফোন আহিছে। ফোনটো চাইলেণ্ট হৈ থাকিলেও মানে আপুনি ইয়াত গম পাব মেছেজ আহিছে বা কল আহিছে বা মেইল আহিলেও ইয়াত আপুনি নটিফিকেশ্যনটো পাই যাব। আৰু ইয়াত আপোনাৰ যিটো আমাৰ হেডলাইট দিছে এইটো বাই ফাংচনেল LED হেডলাইট। হয় হয়, হেডলাইটটো বহুতে ধুনীয়া হয়। সেইটো আমাৰ হেডলাইটটো বহুত ধুনীয়া কৰিছে সেইখনত, বাই ফাংচনেল LED হেডলাইট। আৰু বেক চাইডে যিটো টেইল লাইট আছে, সেই টেইল লাইটটো LED কৰিছে। হয় হয়, এই টেইল লাইটটো LED দিছে। আৰু ডুৱেল ডিস্ক ব্ৰেক হয় আপোনাৰ, ফ্ৰণ্টত ABS আছে। আৰু চিটটো আপোনাৰ বহুত কমফৰ্ট হয়, বহুত কমফৰ্টেবল, ৰাইডিং কমফৰ্টটো বহুত ধুনীয়া আহে। সেইখিনিয়ে আৰু বাইকখন চলাই বেয়া নালাগিব, ভালেই আছে বাইকখন। বহুতে বেছি হেভি ৱেটো নহয়, লাইটে হয়। কোনোবা কিঞ্চিত মানুহ হ'লেও মানে চলাবলৈ ভালেই হ'ব আৰু বেছি অসুবিধা নহয়। ৱেটটো বহুত আপোনাৰ নৰ্মেলে আছে, লাইট ৱেট আছে। মাইলেজ আপুনি 50 পুৰা চিয়'ৰ মাইলেজ পাবই। আপুনি হাইৱেত চলালে অকণ বেছিও পাব পাৰে, আপোনাৰ চলোৱাৰ ওপৰত আপোনাৰ সেইটো ডিপেণ্ড কৰে আপুনি মাইলেজটো কিমান পাব। ভালে লাগিলে বাইকখনৰ বিষয়ে ক'লে আপোনালোকৰ যদি কোনোবা যদি লয়, এখন নগাঁৱতে আছে ফিউচাৰ ন, ফিউচাৰ বাইকছ Yamaha শ্ব'ৰুম। হয় হয়, হবগাঁৱতে আছে। নগাঁৱত দুটাই আছে Yamaha ডিলাৰ, এটা আছে আপোনাৰ পানীগাঁও চাৰিআলি চাইডে আৰু এটা আছে হবগাঁৱত। ত' আপোনালোকে তাতো গ'লেও যাব পাৰে, ইয়াত আহিলেও আহিব পাৰে, মানে বাইকখন পাই যাব। ত' আপোনালোকে যদি কোনোবা লয় মোৰ কমেণ্ট ছেকশ্যনত ক'ব, মোৰ চিনাকি হৈ গৈছে দাদাকেইজনৰ সৈতে, ত' মই কথা পাতিও দিম। যদি মানে মইতো বহুত দিনৰ পৰা ৱেইট কৰি আছিলোঁ, 2-3 মাহৰ পৰা মেট ব্লেকখনৰ কাৰণে। চ' মেট ব্লেকখন আহি গ'ল, ত' সেইকাৰণে মই কালি পতাপত আহিছোঁ আৰু আজি বাইকখন লৈ ল'লোঁ। এতিয়া তলত চব ৰেডি হৈ গৈছে, এতিয়া মই ঘৰত যাম। ত' ভাল লাগিল দাদা আপোনাৰ পৰা জানিব পাৰি। থেংক ইউ। আপোনালোকৰ ফ্ৰেণ্ডৰ মাজত আপুনি এখন শ্বেয়াৰ কৰিব, যাতে এখন বাইক চবেই ল'ব পাৰে। ফেমিলিৰ কাৰণেও ভাল হয়, বিশেষকৈ মানে এজ এ ওমেনৰ কাৰণেতো বহুতে ভাল হয়, কাৰণ বেক চাইডটো বহুতে বেছি কমফৰ্টেবল হয়। চিটটোৰ কাৰণে বহুত ধুনীয়া হয়, ধুনীয়াকৈ আপোনাৰ লেডিজৰ কাৰণেও ভালকৈ বহিব পাৰিব চবেই। মানে সকলো জেনেৰেশ্যনৰ মানুহে চলাবও পাৰিব, মানে আমাৰ দেউতাহঁতৰ কাৰণেও ভাল হ'ব চলাবলৈ, মোৰ কাৰণেও ভাল হ'ব। ধুনীয়া ৰেট্ৰ লুকছ এখন। হয় হয়, ঠিক আছে, ভাল লাগে, থেংক ইউ। তো চব ক্লিয়াৰ হৈ গ'ল, বাইক বাহিৰত আছে। এতিয়া মই বাইকখন লৈ কৰি যাম আৰু। তো এই দাদাকে আজি 2 মাহমানৰ পৰা বেয়া কামোৰ দিলোঁ ব্লেক কালাৰ বাইকখনৰ কাৰণে, যে মানে বাইকখন ৰাখি থ'ব বুলি। তো তেওঁ মানে বহুত হেৰি কৰি পেলাই মোলৈ ৰাখি থ'লে আৰু বাইকখন। তো আপোনাৰ কিবা ক'ব? কিবা ক'বলৈ চবকে হেপী বিহু। হয় হয়, চবকে বিহুৰ বহুত শুভেচ্ছা থাকিলে। ভিডিঅ'টো মই এতিয়া কৰি আছোঁ, ৰাতিলৈ দিম, নহ'বা কাইলৈ মানে পাই যাব বাৰু আপোনালোকে। আৰু এতিয়া ভালকৈ থাকিলেই হ'ল আৰু। হয়, এনেকৈ মাস্ক পিন্ধিব মই পিন্ধা নাই বাৰু। নাই কথা কৈ আছোঁ কাৰণে মাস্কটো হেৰি কৰি থৈছোঁ, পকেটত ভৰাই থোৱা আছে। মাস্ক লগাই আছোঁ বাৰু, সকলোৱে মাস্কটো লগাই ৰাখিব। তো ভাল লাগিলে। ঠিক আছে, আপোনালোকে আহিব বাৰু। হয়, হয়, ঠিক আছে। এতিয়া মই বাইকখন লৈ কৰি যাওঁ আৰু এইখন ৰেডি পূৰা যাবলৈ ৰখি আছোঁ। মই এতিয়া ঘৰত গৈ আছোঁ। তো এতিয়া ইমানৰ কাৰণে বাই বাই, ঘৰত গৈ দেখাই আছোঁ বাকীখিনি। তো গাইছ, এইটো বাইকখন লৈ পেলাই মই ঘৰত যাই আছোঁ। তো ঘৰত গৈ পেলাই দেখাই আছোঁ বাকীখিনি। Finally guys, ঘৰ পাই গ'লোহি। Step 1, wake up early, gonna rise with the sun. Step 2, get some good, some food in you. Step 3, think real hard about what you wanna be. Step 4, everybody just do your thing. Wake up, today's gonna be a good day. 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 Yo,
Set your affirmations, aspirations. I got shit to do, the aftermath of preparation. Good food, good mood, blood in circulation. One step at a time, yeah, that's how you make it. Set a goal you control and the steps you take them. I try to pick one thought, have some concentration. And if I make a mistake, it's called education. I try to do this every day, call it replication. Wake up, today's gonna be a good day. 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 So life ain't easy, yo, I think there's a reason though. Ups and downs, just like every different season, yo. Sometimes I'm high, other times I'm barely breathing, though. You always gotta fight and hide from the demons, yo. Negative thoughts are poison, they rot. Head full of flies, so here come the clouds. They'll never stop unless I can swap all the bad for the good in my head when I'm lost. Yeah, so I'ma fake it till I make it. Positive thoughts are overtaken, I got patience. মাক লৈ পেলাই অকণমান ওচৰৰ পৰা ফুৰি আহোঁগৈ তাৰপিছত সেই পূজা চূজা কৰা হৈ গ'ল আৰু বিশ্বকৰ্মাই যাতে লাগ দিয়ে আৰু ভালকৈ গাড়ীখন চলালে হ'ল মানে মোৰ নামত লৈছোঁ না গাড়ী এনেকুৱা মানে মজা লাগি আছে আৰু মজা আজিতো উৰুকা তাতে আৰু মজা আৰু এতিয়া মায়ে উঠি আহিব উঠি পেলাই মানে ওচৰৰ পৰা লৈ আহিমগৈ এপাক ঘূৰাই পেলাই দেখাই আছে উঠি কেনেকুৱা লাগিলে চাৰিচকীয়া দেৰি আছে সেইখনত কিমান লাগিব এপাক ঘূৰি আহি আছোঁ তোমাৰ প্লিজ কোৱা মজা লাগিছে ঘূৰি পেলাই আৰু কিবা জলদি আহা এই বাইকখন প্ৰথম আনিলোঁ সেইখন পিছত প্ৰথম বোলে চাইবা মন্দিৰলৈ লৈ আহিলোঁ এয়া চাইবা মন্দিৰ আমাৰ পুৰণি গুদামতে আছে বাইকখনৰ বোলে অকণমান মন্দিৰ দেখাই আনোগৈ মোৰ লগৰীখনক এয়া চাইবা মন্দিৰত আহিলোঁ অলপ পূজা কৰি দিছোঁ আৰু गौरी नारायण नमस्ते भक्तुन महाकाय भूति सूर्य समाप्त गुरुश्च शुक्र संग्राहुते तप सर्वै ग्रह शांति करावन्त তো গাইজ ফাইনেলি বাইকখন আহি গ'ল মোৰো বহুত ভাল লাগিছে বাইকখন আনি পেলাই সকলোৱে ভাল পাইছে আৰু মানে এইটো ছাৰপ্ৰাইজ আৰু ঘৰৰ মানুহকেইটা বাহিৰে কোনেও গম নাপায় তো ষ্টেটাছত দেখি পেলাই চাগে চবেই আৰু কমেণ্ট কৰি আছে মই মোবাইলটো চাবলৈ কোনোৱে টাইম পোৱা নাই তো গাইজ এতিয়া ভাবিলোঁ কি এই ভিডিঅ'টো ইমানতে সামৰি মাৰি দিওঁ ভিডিঅ'টো আপোনালোকক আজি ৰাতিকে দি আছোঁ বাৰু তো বাইকখন চাওক কি ধুনীয়া তো গাইজ ভিডিঅ'টো এতিয়া ইমানতে সমাপ্ত কৰোঁ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ৰ'ব আপোনালোককতো মই মানে এতিয়া উৰুকা হয় ন ৰাতিলৈতো খানা হ'ব বাৰু খানাৰ ভিডিঅ' এতিয়া নবনাওঁ বাৰু তো আপোনালোকলৈ মাঘৰ বিহুৰ বহুত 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 মোৰ হিয়াৰ পৰা শুভেচ্ছা যাচিলোঁ আপোনালোক সকলো ভালে থাকক সকলোৱে মাস্ক পৰিধান কৰি থাকিব আৰু সকলো ভালে থাকক নিজৰ কেয়াৰ ল'ব সকলোৱে তো অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ এয়া আমাৰ ভাইটিয়ে হেৰি কৰি আছে কেমেৰা কৰি আছে মানে চিনেমেটিক শ্বট এটা দেখাম আপোনালোকক আগতে পাই যাব বাৰু এইটোতো লাষ্টৰ ক্লিপ বনাই আছোঁ মই তো
ভিডিঅ'টো এতিয়া ইমানতে সামৰণি মাৰিছোঁ বাই বাই টাটা অন্য এটা ভিডিঅ'ত পুনৰ লগ পাই আছোঁ